বৰ ভাগৰ লাগিছে অ চাহ অকণ খাব লাগিছিলে হেৰা শুনিছানে কিনো কৰি আছে জানো হেৰা শুনিছানে বৰ ভাগৰ লাগিছে চাহ অকণ কৰাচোন ঠিক আছে বৰ ভাগৰ লাগিছে অ ৰহ পিয়াখন পাৰি অকণ বহো ৰবাচোন কামখিনি কৰি লওঁ কৰি এপাক গাঁৱৰ ফালে ওলাই যাম কিবা কাম চাম পাওঁ নেকি হেৰা শুনিছানে এই দাখন লৈ আহাচোন লগতে মোনাটো লৈ আহিবা দিয়া হেৰি ভিতৰত কি নাই কোৱাচোন আলু তেল দালি চাউল আপুনি অলপ সোনকালে আহিবচোন মই ল'ৰাটোক ভীমকল দুটাকে খুৱাই ৰাখি হ'ব দিয়া মই যাওঁ তুমি চিন্তা নকৰিবা বহি আছে তেওঁলোকৰ ঘৰতে এপাক সোমাই চাওঁ নেকি কাম চাম পাওঁ বা ৰহ
কোৱাচোন কেলে আহিলা? দাদা কাম চাম কিবা আছিলে নেকি? কাম চামটো তেনেকুৱা নাই, তুমি বেলেগ ফালে বিচৰাকৈ যোৱা। দাদা দাদা আছে নে ঘৰত? কোননো? মই হৰি। গৈছো ৰবা। কোৱাচোন। দাদা কাম চাম কিবা আছিলে নেকি? কামটো আছিলে, ই আহিলে ভালে হ'ল, ইয়াকেই লগাই দিওঁ। তুমি জেওৰা দিব পাৰা? পাৰো দাদা। তেতিয়াহ'লে তুমি আমাৰ পিছফালে জেওৰা দিবলৈ আছে, হয় তুমি এইফালে দিয়ে পিছফালে দি যোৱাচোন, মই ভিতৰৰ ফালে দি পিছফালে গৈ আছোঁ। ঠিক আছে। এইখন জেওৰা দেখিছা নহয় ভাঙি আছে, তুমি সেইখনকে দিয়া যোৱা আৰু ভালদৰে দিবা হা। ঠিক আছে। মোৰ বৰ ভোক লাগিছে, কিবা এটা দিয়াচোন। দাদা দাদা আহকচোন, মোৰ কাম কৰি হ'ল। গৈছোঁ ৰবা। হ'ল। হয়। তুমি আগফালে যোৱা, মই কাম হ'ল নেকি? হ'ল। পানী অকণ খাবা নেকি? খাম, আনকচোন। ৰ'বা। হ'ল ন? হয় হ'ল। পানী খাই নোযোৱা নেকি? হয় আনক। পানীটো লৈ আহিবা। খোৱা পানী। হেৰি যে তোমাৰ ঘৰখন ক'ত বাৰু? এইকণৰ বুকু ভঙাতে। দাদা আহিছোঁ, আৰু কিবা কাম চাম থাকিলে মাতিব। মই আপোনাক খবৰ দিম। ঠিক আছে, আহিছোঁ।
চাউল তেল এই মালকেইটা দিবচোন দাদা অকণমান জলদিকে দিবচোন অঁ এয়া লোৱা কিমান হ'ল দিয়া আৰু 200 মান টকা লওক আহিছোঁ দেই দাদা এই ৰা শুনিছনে এই মোনাখন লৈ যোৱাচোন লগতে পানী এগিলাচ লৈ আহিবা আপুনি ইমান দেৰি কৰিলে ল'ৰাটো চুকত কিবা হৈ গৈছে হ'ব দিয়া চিন্তা কৰিব নালাগে এইটো ধৰাচোন মই বজাৰ কৰি আনিছোঁ নহয় এটা আসনো লৈ যোৱাচোন আপুনি খৰি কেইডালমান আছে কাটি আনকগে যাওক অঁ ৰ'বা ভাত বনাইছনে অঁ বনাইছোঁ বনোৱা বহুত ভোক লাগিছে আজি ল'ৰাটো ভোকত ৰঙা চিঙা পৰি গৈছে বুজিছে উপায় নাই আৰু দুখীয়া মানুহ কি কৰিবা স্কুলত এডমিশ্যন দিছোঁ মাষ্টৰে কৈছে ভালেই পঢ়া শুনা চলিছে বুলি তাকে এতিয়া সিও এদিন ভাল মানুহ হ'ব দিয়া আমাৰো সুখৰ দিন আহিব তুমি ভাতকেইটা জলদি বনাই তাইক খাবলৈ দিয়া সি অকণ পঢ়ক কাইলৈ আকৌ কামলৈ যাব লাগিব ঠিক আছে দিয়ক